আজি 16 মার্চ মঙ্গলবার আকাশবাণী কেন্দ্ৰৰ পৰা প্ৰকাশ পোৱা আজিৰ প্ৰধান বাতৰি কিটা আছে বিধানসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ বাবে দাখিল কৰা একাধিক পাৰ্টিৰ মনোনয়ন বাতিল মৰিগাঁও নিৰ্বাচনী জিলাত তিনিটা সমষ্টিত দাখিল কৰা মুঠ 19 গৰাকী পাৰ্টিৰে মনোনয়ন পত্ৰ বৈধ দ্বিতীয় খবৰটো হৈছে কংগ্ৰেছ পাৰ্টিৰ 36 গৰাকী মুখ্যমন্ত্ৰী ভূপেশ বাঘেলৰ আজি 5টা নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচীত অংশগ্ৰহণ তৃতীয় খবৰটো হৈছে বিজেপি দলীয় পাৰ্টিৰ কালি ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডা আৰু মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ নিৰ্বাচনী প্ৰচাৰ চতুৰ্থ খবৰটো হৈছে অসমৰ মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাৰেৰ কালি নিৰ্বাচন আয়োগৰ বাৰ্তা বহনকাৰী প্ৰতীক পটৰ যাত্ৰাৰ শুভাৰম্ভ পঞ্চম খবৰটো হৈছে আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত আজি ভাৰত আৰু ইংলেণ্ডৰ মাজত তৃতীয় টি20 ক্ৰিকেট খেল আৰু বহুতো খবৰ আপোনাৰ মাজলৈ হৈছে দৈনিক বাতৰি চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰক মৰিগাঁও জিলাৰ দ্বিতীয় পৰ্যায় তথা 1 এপ্ৰিল তাৰিখে হ'বলগীয়া বিধানসভা নিৰ্বাচনৰ বাবে তিনিওটা সমষ্টিৰ পৰা বিভিন্ন ৰাজনৈতিক দলৰ প্ৰাৰ্থীসকলে দাখিল কৰা মনোনয়ন পত্ৰসমূহ কালি পৰীক্ষা কৰা হয় এই পৰীক্ষণত 28 প্ৰাৰ্থীৰ মনোনয়ন পত্ৰ বৈধ বুলি ঘোষণা হয় জাগিৰোড মৰিগাঁও আৰু লাহৰিঘাট বিধানসভা সমষ্টিৰ বাবে ৰাষ্ট্ৰীয় আৰু আঞ্চলিক দলৰ লগতে নিৰ্দলীয় প্ৰাৰ্থীকে ধৰি মুঠ 19 প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছিল ইয়াৰে জাগিৰোড বিধানসভা সমষ্টিৰ বাবে ভাৰতীয় জনতা পাৰ্টিৰ পিউ হাজৰিকা কংগ্ৰেছ দলৰ স্বপন কুমাৰ মণ্ডল অসম জাতীয় পৰিষদৰ বুবুল দাস ভাৰতীয় গণ পৰিষদৰ সুকান্ত মজুমদাৰ নিৰ্দলীয় প্ৰাৰ্থী দীপক দাসৰ সৈতে মুঠ 5 প্ৰাৰ্থীৰ মনোনয়ন বৈধ হৈছে মৰিগাঁও বিধানসভা সমষ্টিৰ বাবে কমিউনিষ্ট পাৰ্টিৰ মুনীন মহন্ত বিজেপিৰ ৰমাকান্ত দেউৰী অসম জাতীয় পৰিষদৰ বাণীকান্ত দাস নিৰ্দলীয় প্ৰাৰ্থী ৰাতুল বৰাকে ধৰি 4 আৰু লাহৰিঘাট বিধানসভা সমষ্টিৰ বাবে কংগ্ৰেছৰ ডক্টৰ আছিফ মহম্মদ নাজৰ বিজেপিৰ কাদিৰুজ জামান জিন্না জনতা দল ইউনাইটেডৰ তছলিমা নাছৰিন অসম জাতীয় পৰিষদৰ সমজিদা ইয়াছমিন আৰু 7 নিৰ্দলীয় প্ৰাৰ্থীকে ধৰি মুঠ 10 প্ৰাৰ্থীৰ মনোনয়ন বৈধ বুলি বিবেচিত হৈছে হাইলাকান্দি বিধানসভা নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰা আব্দুল কালাম মহম্মদ হুছেইন মজুমদাৰ মাছাইদ আলী মজুমদাৰ আৰু জিলকদৰ আলী বৰভূঞাৰ মনোনয়ন পত্ৰ বাতিল কৰা হৈছে কালি কেন্দ্ৰটোৰ ৰিটাৰ্ণিং বিষয়া মেঘনিধি দাহালে তেওঁলোকৰ মনোনয়ন পত্ৰ বাতিল কৰে আনহাতে কাটলিচেৰা বিধানসভা সমষ্টিৰ বাবে দাখিল কৰা মনোনয়ন পত্ৰসমূহ বৈধ বুলি বিবেচিত হৈছে ৰাজ্যত বিধানসভাৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে দাখিল কৰা মনোনয়ন পত্ৰসমূহৰ পৰীক্ষণৰ কেইবাটাও সমষ্টিত একাধিক প্ৰাৰ্থীৰ মনোনয়ন নাকচ হৈছে কাৰ্বি আংলং নিৰ্বাচনী জিলাৰ অন্তৰ্গত 4 বিধানসভা সমষ্টিৰ মুঠ 36 প্ৰাৰ্থী মনোনয়ন পত্ৰ পৰীক্ষণৰ অন্তত ডিফু সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী বিদ্যা সিং ৰংপি আৰু জনতা দল ইউনাইটেডৰ প্ৰাৰ্থী ডিমি ফনচেপিৰ মনোনয়ন পত্ৰ নাকচ হয় ইপিনে বৈঠালাংছ সমষ্টিৰ প্ৰাৰ্থীসকলৰ মনোনয়ন পত্ৰ পৰীক্ষাৰ পাছত ৰাষ্ট্ৰীয় সমাজ দলৰ প্ৰাৰ্থী প্ৰবীণ হানছেৰ মনোনয়ন পত্ৰ নাকচ হয় ডিফু সমষ্টিৰ 2 প্ৰাৰ্থীৰো মনোনয়ন পত্ৰ নাকচ হৈছে দৰং জিলাৰ 4 সমষ্টিৰ বাবে মনোনয়ন দাখিল কৰা মুঠ 35 প্ৰাৰ্থীৰ ভিতৰত 32 প্ৰাৰ্থীৰ মনোনয়ন ৰিটাৰ্ণিং বিষয়াই বৈধ ঘোষণা কৰিছে ইপিনে ৰঙিয়া নিৰ্বাচনী জিলাৰ অন্তৰ্গত কমলপুৰ আৰু ৰঙিয়া সমষ্টিৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰা সকলো প্ৰাৰ্থীৰে মনোনয়ন বৈধ বুলি জিলা নিৰ্বাচনী বিষয়া স্বপ্ননীল পালে ঘোষণা কৰিছে ৰাজ্যত কংগ্ৰেছৰ প্ৰাৰ্থীৰ হৈ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতা তথা ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলে ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ চলাইছে আজিৰ দিনটোতো ভূপেশ বাঘেলৰ বিস্তৃত নিৰ্বাচনী কাৰ্যসূচী আছে ভূপেশ বাঘেলৰ সৈতে নিৰ্বাচনী প্ৰচাৰ চলাব সাংসদ গৌৰৱ গগৈয়ে দুয়োজনে দিনৰ 12 নাহৰকটি আৰু নগাঁৱৰ হজুৱা পাঠক খেলপথাৰত প্ৰথমখন নিৰ্বাচনী জনসভাত ভাগ ল'ব 3 লাহোৱালৰ মোহনবাৰীত ভাগ ল'ব দ্বিতীয়খন নিৰ্বাচনী জনসভাত 4 লাহোৱালৰ মোহনবাৰী বজাৰত ভূপেশ বাঘেল আৰু গৌৰৱ গগৈয়ে পদযাত্ৰা কাৰ্যসূচীত ভাগ ল'ব পদযাত্ৰাৰ অন্তত 4:30 লাহোৱাল বজাৰৰ ব্যৱসায়ীসকলৰ সৈতে 2 কংগ্ৰেছ নেতাই মত বিনিময় কৰিব দিনটোৰ অন্তিমটো কাৰ্যসূচী হিচাপে বিয়লি 5 ভূপেশ বাঘেল আৰু গৌৰৱ গগৈয়ে মিলন নগৰত পদযাত্ৰাৰ আন এটা কাৰ্যসূচীত ভাগ ল'ব আনহাতে বিজেপিৰ কেইবাজনো ৰাষ্ট্ৰীয় নেতাও অসমত ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ চলাইছে কালি মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাই কেইবাখনো নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ ৰাজ্যখনত বিস্তৃত নিৰ্বাচনী প্ৰচাৰৰ কাৰ্যসূচী আছে অসমৰ সমগ্ৰ বিধানসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত তাৰকা প্ৰচাৰকসকলৰ আগমনেৰে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ তীব্ৰতৰ হৈ উঠিছে বিভিন্ন দলৰ তাৰকা প্ৰচাৰকসকলৰ উপৰি কেইবাজনো প্ৰাৰ্থীৰ সন্তানেও প্ৰচাৰ অভিযানত নামি পৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ কন্যাই সৰ্বগত প্ৰচাৰ অভিযান চলাই থকাৰ বিপৰীতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ সন্তানে গহপুৰত ভোটাৰসকলৰ মাজত প্ৰচাৰ চলাইছে ইপিনে কংগ্ৰেছৰ প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ তথা সাংসদ গৌৰৱ গগৈয়ে দলটোৰ
ষ্টাৰ সমিতিক নেতৃত্ব দিছে। প্ৰদেশ কংগ্ৰেছৰ প্ৰয়াত সভাপতি অঞ্জন দত্তৰ কন্যা অংকিতা দত্তই কংগ্ৰেছৰ প্ৰাৰ্থিত্বৰে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে। মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাৰে কালি নিৰ্বাচন আয়োগৰ বাৰ্তা বহনকাৰী প্ৰতীক পটৰ যাত্ৰাৰ শুভাৰম্ভ কৰে। ভোটদানৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰি দেশৰ গণতান্ত্ৰিক ব্যৱস্থা শক্তিশালী কৰাৰ অৰ্থে নবীন প্ৰবীণ দিব্যাংগ আদি সকলো শ্ৰেণীৰ ভোটদাতাক আকৰ্ষিত কৰাৰ উদ্দেশ্যে নিৰ্বাচন আয়োগে এই পদক্ষেপ গ্ৰহণ কৰিছে। অসমৰ মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাৰে কালি লতাশিল খেলপথাৰত পতাকা জোকাৰি প্ৰতীক পটৰ যাত্ৰা শুভাৰম্ভ কৰে। এই উদ্দেশ্যে কালি বিয়লি মুখ্য নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ত অনুষ্ঠিত এখন সভাত জ্যেষ্ঠ বিষয়াসকলৰ লগতে নিৰ্বাচন বিভাগৰ এছ বি ই পি শাখাৰ নডেল বিষয়া পুলক পাটগিৰি উপস্থিত থাকে। এই প্ৰতীক পটে ৰাজ্যৰ প্ৰতিখন নিৰ্বাচনী জিলাত উপস্থিত হৈ পোনপটীয়া প্ৰদৰ্শন আৰু দৃশ্যমান প্ৰদৰ্শনৰ জৰিয়তে ভোটাৰৰ প্ৰণালীবদ্ধ শিক্ষা আৰু নিৰ্বাচকৰ অংশগ্ৰহণ সম্পৰ্কীয় বাৰ্তা বহন কৰিব। এই অনুষ্ঠানতে মুখ্য নিৰ্বাচনী বিষয়াগৰাকীয়ে ৰাজ্যখনৰ ভোটদাতাসকলক সজাগ কৰাৰ বাবে বিভাগীয়ভাৱে গ্ৰহণ কৰা বিভিন্ন পদক্ষেপসমূহৰ বিষয়ে সদৰি কৰে। পূৰ্বতে কম ভোটদান হোৱা অঞ্চলসমূহত সজাগতামূলক কাৰ্যসূচী অধিক প্ৰবল কৰা হৈছে বুলিও তেওঁ লগতে উল্লেখ কৰে। তেওঁ লগতে আৰু কয় যে নিৰ্বাচনত অংশগ্ৰহণ কৰাৰ বাবে ৰাজ্যখনৰ সকলো শ্ৰেণীৰ ভোটাৰক সজাগ কৰি তোলাৰ অৰ্থে ছপা, বৈদ্যুতিন, ছ'চিয়েল মিডিয়া, ষ্টেট আইকন, শুভংকৰ, বাটৰ নাট, চাইকেল ৰেলী, চিত্ৰাংকন প্ৰতিযোগিতাৰ লগতে বিষয় সংগীতৰ সহায় লোৱা হৈছে আৰু ভোটাৰৰ অংশগ্ৰহণ নিশ্চিত কৰিবলৈ সকলোৱে অতি নিষ্ঠা আৰু দায়বদ্ধতাৰে সেৱা আগবঢ়াই আছে। এই অনুষ্ঠানত যুটীয়া মুখ্য নিৰ্বাচনী বিষয়া ডক্টৰ উদয় প্ৰবীণ, ৰাহুল চন্দ্ৰ দাস, উপ মুখ্য নিৰ্বাচনী বিষয়া ডিম্পল বৰুৱাকে ধৰি কেইবাগৰাকীও জ্যেষ্ঠ বিষয়া উপস্থিত আছিল। অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ উপস্থিতিত কালি বজালী জিলাৰ পাঠশালাত এখন দলীয় নিৰ্বাচনী সভা অনুষ্ঠিত হয়। বহু সমৰ্থকৰ সৈতে লুৰিণজ্যোতি গগৈয়ে প্ৰথমে সমদলেৰে যাত্ৰা কৰি ভাগৱতী ক্ষেত্ৰত এখন নিৰ্বাচনী সভা সম্বোধন কৰে। জীয়াদল নদীৰ জলস্তৰ কালি দুপৰীয়া হঠাৎ বৃদ্ধি পোৱাত পশ্চিম ধেমাজিত 30খন গাঁও বানৰ কবলত পৰাৰ আশংকা প্ৰকট হৈছে। জীয়াদলৰ বাৰনি পানীয়ে ইতিমধ্যে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ চাৰিআলিৰ ওপৰেদি আহি চেঙলি পথাৰ আৰু আমলগুৰি গাঁৱৰ খেতিপথাৰ বুৰাই পেলাইছে। ভাৰতীয় ৰিজাৰ্ভ বেংকে চলিত বৰ্ষৰ 30 ছেপ্টেম্বৰৰ ভিতৰত ইয়াৰ সকলো শাখাতে ফটো আধাৰিত চেক ট্ৰেঞ্জেকশ্যন ছিষ্টেম চমুকৈ CTS প্ৰযোজ্য কৰিবলৈ নিৰ্দেশ দিছে। ইয়াৰ উদ্দেশ্য হৈছে চেক প্ৰক্ৰিয়াক অধিক ত্বৰান্বিত কৰাৰ জৰিয়তে গ্ৰাহকসকলক উন্নত সেৱা প্ৰদান কৰা। আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত আজি ভাৰত আৰু ইংলেণ্ডৰ মাজত তৃতীয়খন T20 আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেল অনুষ্ঠিত হ'ব। আজি অনুষ্ঠিত হ'বলগীয়া খেলখনত KL ৰাহুলৰ ঠাইত উপ অধিনায়ক ৰোহিত শৰ্মাক অন্তৰ্ভুক্ত কৰাৰ সম্ভাৱনা আছে।